নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নেপাহৰিব। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা ৰাগ অনুৰাগ ধাৰাবাহিকখনত ৰূপমৰ মোমায়েকৰ চৰিত্ৰত অভিনয় কৰি থকা অভিনেতাজনৰ প্ৰকৃত নাম কি, ক'ত ঘৰ, সকলো জানিব পাৰিব আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা ৰাগ অনুৰাগ ধাৰাবাহিকত ৰূপমৰ মোমায়েকৰ চৰিত্ৰত অভিনয় কৰা অভিনেতাজনৰ প্ৰকৃত নাম হৈছে অতুল পাচনি। অতুল পাচনিৰ জন্ম হৈছিল মাজুলী জিলাত, কিন্তু বৰ্তমান তেওঁলোক কৰ্মসূত্ৰে গুৱাহাটীত থাকে। অতুল পাচনিৰ পৰিয়ালত আছে তেখেতৰ পত্নী, কন্যা আৰু এটি পুত্ৰ সন্তান। জনপ্ৰিয় কৌতুক অভিনেতা অতুল পাচনিৰ কন্যা সন্তানগৰাকী সকলোৱে চিনাকি এগৰাকী জনপ্ৰিয় অভিনেত্ৰী, যাৰ নাম হৈছে অনন্যা পাচনি, আৰু তেখেতৰ পুত্ৰ সন্তানটিৰ নাম হ'ল নানান পাচনি। তেওঁ হৈছে এজন জনপ্ৰিয় তথা সকলোৱে পৰিচিত ছবিৰ পৰিচালক। অতুল পাচনিদেৱৰ শিক্ষাগত অৰ্হতাৰ বিষয়ে ক'বলৈ গ'লে তেওঁ শিক্ষা জীৱন সম্পূৰ্ণ নকৰিলে। বন্ধু বান্ধৱীসকল, আপোনালোকে ৰাগ অনুৰাগ ধাৰাবাহিকত অভিনয় কৰা ৰূপমৰ মোমায়েকৰ অভিনয় চাই কেনেকুৱা পাইছে নিশ্চয় এটা কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নেপাহৰিব, যেতিয়াহে মই দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাব। ধন্যবাদ।